হ্যালো বন্ধুসকল, আপোনালোকে চাই আছে এডুকেটৰ প্লাছ আৰু মই ফাৰুকে স্বাগতম জনাইছো আজিৰ ভিডিঅ'টোলৈ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত অসমত যি ডাইৰেক্ট ৰিক্ৰুটমেণ্ট তথা হোম ডিপাৰ্টমেণ্টত যি এডভাৰ্টাইজমেণ্ট ইতিমধ্যে পাব্লিছ হৈছে, সেই এডভাৰ্টাইজমেণ্টৰ কাৰণে যি এক্সাম অনুষ্ঠিত হ'ব, সেই এক্সামৰ উপযোগীকৈ ইতিমধ্যে আমাৰ এইটো চেনেলৰ জৰিয়তে আপোনালোকৰ বাবে প্ৰভাইড কৰা হৈছে অসম ডাইনেষ্টিৰ ওপৰত কিছু গুৰুত্বপূৰ্ণ ভিডিঅ' ক্লাছ। তো ইয়াৰ আগতে প্ৰথমটো ক্লাছত আমি চুকাফাৰ বিষয়ে আলোচনা কৰিছিলোঁ, অসম ডাইনেষ্টিৰ ষ্টাৰ্টিঙত যিখিনি কথা আছিল সেইখিনি আলোচনা কৰিলোঁ। আৰু দ্বিতীয়টো ক্লাছ আজি প্ৰভাইড কৰা হৈছে। যদি চেনেলটোত নতুনকৈ আহিলে নিশ্চয় ছাবস্ক্ৰাইব কৰিব, কাষত থকা বেল আইকনটো অলপত ৰাখি দিব, কাৰণ শিক্ষামূলক চাকৰি সম্বন্ধীয় আৰু বিভিন্ন আৱতাৰীবিলাক এই চেনেলৰ জৰিয়তে আপোনালোকৰ মাজলৈ তুলি ধৰাৰ চেষ্টা কৰা হয়। তো আহক আজিৰ মূল বিষয়টোলৈ। তো বন্ধুসকল, ইতিমধ্যে আমি যোৱা ক্লাছত আলোচনা কৰিছিলোঁ চুকাফাৰ মৃত্যু হৈছিল 1268 খ্ৰীষ্টাব্দত। এই 1268 খ্ৰীষ্টাব্দত যেতিয়া চুকাফাৰ মৃত্যু হৈ গ'ল, তেখেতৰ মৃত্যুৰ পিছত ৰজা হয় চুকাফাৰ মৃত্যুৰ পিছত ৰজা হয় চুতেফা। এই চুতেফা আছিল চুকাফাৰ পুতেক। চুকাফাৰ পুতেকৰ নাম আছিল চুতেফা। তেখেতে ৰজা হয় বা আহোমৰ ৰাজসিংহাসনত বহে। এই ব্যক্তিজন ৰজা হোৱাৰ পিছত এই আহোমৰ লগত কছাৰীসকলৰ যিটো সম্পৰ্ক, এই কছাৰী ৰজাসকলৰ লগত বা কছাৰী সম্প্ৰদায়ৰ লগত যিটো সম্পৰ্ক, সেই সম্পৰ্কটো ভাল হৈ যায়। আৰু এটা কথা মন কৰিব যে যুদ্ধ বিগ্ৰহ সৰু সুৰাকৈ নোহোৱা নহয়, নৰা ৰাজ্যৰ লগত আহোমৰ যুদ্ধ বিগ্ৰহ সঘনাই হ'বলৈ আৰম্ভ কৰে এই চুতেফাৰ ৰাজত্বকালত। এই চুতেফাৰ ৰাজত্বকাল চুকাফাৰ ৰাজত্বকালৰ দৰে ইমান উল্লেখযোগ্য নাছিল, তথাপিও এই ৰজা হোৱাৰ পিছত, মানে চুতেফা ৰজা হোৱাৰ পিছত, কছাৰীসকলৰ লগত এটা ভাল সম্পৰ্ক হয় আৰু নৰা ৰাজ্যৰ লগত তেখেতসকলৰ মানে যুদ্ধ বিগ্ৰহ হ'বলৈ আৰম্ভ হয়। এই ব্যক্তিজন চুতেফাৰ ৰাজত্বকালটো বৰ বেছি দীঘলীয়া নাছিল, মাত্ৰ 13 বছৰীয়া এটা ৰাজত্বকাল আছিল। চুতেফাৰ ৰাজত্বকাল আছিল 13 বছৰ আৰু এই ব্যক্তিজনৰ মৃত্যু হয় 1281 খ্ৰীষ্টাব্দত। চুকাফাৰ মৃত্যুৰ পিছত অৰ্থাৎ 1268ৰ পৰা ষ্টাৰ্ট কৰি 1281লৈকে ৰাজত্বকাল থাকে চুতেফাৰ। তো নিশ্চয়কৈ আপোনালোকে গম পালে যে চুতেফা যেতিয়া মৃত্যু হৈছে 1281 খ্ৰীষ্টাব্দত, চুতেফাৰ মৃত্যুৰ পিছত ৰজা হয় চুবিনফা। চুবিনফা নামৰ এজন ব্যক্তিয়ে ৰজা হয়। আৰু এই চুবিনফা কিন্তু এই চুতেফাতকৈও আৰু অলপ শক্তি নোহোৱা ধৰণৰ ব্যক্তি আছিল, মানে অলপ ইমান উল্লেখযোগ্য সময় নহয় এই ৰজাখিনিৰ বিষয়ে যেতিয়া আলোচনা কৰিম, বা এইবোৰ ৰজাৰ নাম যিটো আমি উল্লেখ কৰি আছো, চুকাফাৰ দৰে ইমান জাকত জিলিকা নাছিল, তেওঁলোক অলপ মানে দুৰ্বল শ্ৰেণীৰ ৰজা আছিল। তো যি কি নহওক, এই চুতেফা ৰজা হোৱাৰ পিছত অৰ্থাৎ 1281 খ্ৰীষ্টাব্দৰ পৰা 1293 অৰ্থাৎ 1281ৰ পৰা 1293 চনলৈকে এই চুবিনফাৰ ৰাজত্বকালটো চলে। চুবিনফাৰ ৰাজত্বকালৰ পিছত অৰ্থাৎ চুবিনফা যেতিয়া 1293 খ্ৰীষ্টাব্দত তেখেতৰ ৰাজত্ব শেষ হৈ যায়, তাৰ পিছত যথাক্ৰমে আৰু কেইজনমান ৰজা আহে। তাৰে মাজত আছে চুখাংফা, চুখ্ৰামফা আৰু চুতুফা। এই তিনিজন ৰজা যথাক্ৰমে ক্ৰমিকভাৱে আহে আৰু এই ৰজাসকলৰ সময়ত, মানে এই যে ব্যক্তিসকল আছে এই তিনিজনৰ পেৰিয়ডত, চুতীয়া আৰু কছাৰীসকলৰ লগত সৰু সুৰা সংঘৰ্ষ লাগে। আৰু এই সংঘৰ্ষৰ বিনিময়ত বা সংঘৰ্ষৰ পিছত কিন্তু তেওঁলোকে ৰাজ্যৰ সীমা যিটো আছে, সীমাখিনি কিন্তু সিমান বৃদ্ধি কৰিব পৰা নাই। চুকাফাই যিদৰে সীমা বিস্তাৰ কৰি থৈ গৈছে, এটা শক্তিশালী সাম্ৰাজ্যৰ গঢ় দিয়াৰ সপোন দেখি আছে, এইটো কিন্তু বাস্তৱত ৰূপ দিব পৰা নাই শেষ পিছৰ যিবিলাক ৰজা আছে এওঁলোকে। তো যি কি নহওক, চুতুফাৰ আগত, এই যে চুতুফা, আমি তিনিজন ৰজাৰ নাম ইয়াত পালো যে চুখামফা, চুখ্ৰামফা, চুতুফা। এই চুতুফা ৰজা হোৱাৰ আগত, মানে এই দুজনৰ পিছত, চুখামফা আৰু চুখ্ৰামফা, এই দুজনৰ পিছত চুতুফা যেতিয়া ৰজা হয়, তাৰ আগত, চুতুফা ৰজা হোৱাৰ আগত 1364ৰ পৰা 1369 এই সময়খিনি আহোম ৰাজপাটত কোনো ধৰণৰ ৰজা নাছিল। ৰজা নোহোৱাকৈ আহোমৰ ৰাজপাট চলিছিলে 1364ৰ পৰা 1369 এই কেইটা সময়, মানে প্ৰায় 5টামান বছৰ ৰজা নোহোৱাকৈ চলিছিলে। তাৰ পিছত এজন ৰজা হয় চুতুফা। এই যে এই দুজনৰ পিছত, চুখামফা আৰু চুখ্ৰামফা, এই দুজনৰ পিছত
যেতিয়া ৰজা নোহোৱাকৈ 5 বছৰমান চলিল, তাৰ পিছত চুতুফা ৰজা হয়। চুতুফাৰ আকৌ মৃত্যু হৈ যায়, চুতুফাৰ মৃত্যু হৈ যায় 1376 মানত। এই 1376ৰ পৰা 1380 এই চনলৈকে বা এই সময়লৈকেও কিন্তু পুনৰবাৰ আহোমৰ ৰাজত্বকালত বা আহোমৰ ৰাজ্যত ৰাজপাটত কোনো ধৰণৰ ৰজা নাছিল। তো আমি প্ৰথমতে পালোঁ 1364ৰ পৰা 1369লৈকে আহোম ৰাজপাটত কোনো ধৰণৰ ৰজা নাই। মাজত এজন ৰজা আহিল চুতুফা। চুতুফাৰ মৃত্যুৰ লগে লগে আকৌ 1376ৰ পৰা 1380 চন এই সময়খিনিত প্ৰায় 4টামান বছৰত কোনো ধৰণৰ ৰজা নাই আহোম ৰাজপাটত। ৰজা হোৱাৰ উপযুক্ত তেনেকুৱা ৰাজকোঁৱৰ নাই, যাৰ বাবে এই সময়খিনি কিন্তু ডা ডাঙৰীয়াসকলে বুঢ়াগোহাঁই বৰগোহাঁয়ে ৰাজা চলাই ল'বলৈ বাধ্য হৈছিলে। তো দুটাকৈ পেৰিয়ড যেতিয়া আহোম ৰাজপাটত কোনো ধৰণৰ ৰজা নাই, তাৰ পিছত ৰজা হয় তেওখামথি। তেওখামথি নামৰ ৰাজকোঁৱৰজন ৰজা হয়। তেখেতে ৰজা হৈছিল 1380 খ্ৰীষ্টাব্দত। এই যে 1376ৰ পৰা 1380লৈকে যে ৰজা নাই, এই 1380 চনৰ পৰা কি হ'ল, তেওখামথি ৰজা হ'ল। তেওঁৰ ৰাজত্বকাল আছিল 1389লৈকে। তো এইজন ৰজা আছিল কোন, এওঁ আছিল চুখাংফাৰ পুত্ৰ। চুখাংফা নামৰ যিজন ৰজা আছিল তেখেতৰ পুত্ৰ আছিল। এই তেওখামথিৰ আকৌ দুগৰাকীকৈ ৰাণী আছিল, ৰাণী আছিল দুগৰাকী। আৰু এই দুগৰাকী ৰাণীৰ মাজত ডাঙৰ যিগৰাকী ৰাণী আছিল তেওঁ আছিল উচ্চাকাংক্ষী আৰু ঈৰ্ষা পৰায়ণ। কিবা এটা সময়ত ৰজাই ৰাজ্যত নথকাৰ সুযোগ লৈ সৰুগৰাকী ৰাণী যেতিয়া গৰ্ভৱতী অৱস্থাত আছিল, মানে যি সময়টোত তেওখামতি ৰাজ্যত উপস্থিত নাছিল, ঠিক সেই মুহূৰ্ততে কি আছিল, সৰুগৰাকী ৰাণী গৰ্ভৱতী আছিলে। আৰু ঈৰ্ষা পৰায়ণ যিজনী ডাঙৰ গৰাকী ৰাণী আছিল, এই ৰাণীগৰাকীয়ে কি কৰিলে, ষড়যন্ত্ৰ কৰি ৰাজ্যৰ পৰা সৰুগৰাকী ৰাণীক খেদি পঠিয়ালে। কিন্তু যেতিয়া তেওখামতিয়ে উভতি ৰাজ্যলৈ আহিল, ৰাজ্যত উভতি অহাৰ পিছত কিন্তু ইয়াৰ কোনো ব্যৱস্থা লোৱা হোৱা নাছিল ডাঙৰ গৰাকী ৰাণীৰ ওপৰত। তো এই ৰাণীৰ ওপৰত কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই, যাৰ ফলত এই যে ডা ডাঙৰীয়া যিসকল আছিল, এই ডা ডাঙৰীয়াখিনিয়ে কি কৰি, ষড়যন্ত্ৰ কৰি ডাঙৰ গৰাকী ৰাণী আৰু তেওখামতি ৰজাক কি কৰিলে, হত্যা কৰিলে। কেতিয়া, এই 1389ত। 1389ত কি কৰিলে, ডা ডাঙৰীয়া আৰু বিষয়ববীয়া বৰগোহাঁই বুঢ়াগোহাঁই তেখেতসকলে ষড়যন্ত্ৰ কৰি ৰজা তেওখামতি আৰু ডাঙৰ গৰাকী ৰাণীক হত্যা কৰিলে। হত্যা কৰাৰ পিছত কিন্তু 1389ৰ পৰা 1397 আকৌ 1389ৰ পৰা 1397 এই সময়খিনিতো আহোম ৰাজপাটত কোনো ধৰণৰ ৰজা নাই, ৰজাবিহীনভাৱে ৰাজ্য চলি আছে। তো আপোনালোকে ইয়াত 3টা সময় পাব, 3টা ছেশ্যন পাব, যি 3টা ছেশ্যনত আহোম ৰাজপাটত কোনো ধৰণৰ ৰজা নাছিল। নাম্বাৰ ওৱানত 1364ৰ পৰা 1369, দ্বিতীয়তে আহিল 1376ৰ পৰা 1380, তৃতীয়তে আহিল 1389ৰ পৰা 1397। এই 3টা পিৰিয়ডত আহোম ৰাজপাটত কোনো ধৰণৰ ৰজা নাছিল। ইয়াত ডা ডাঙৰীয়াসকলে ৰাজত্ব চলাইছিলে বা শাসন কাৰ্য চলাইছিল। তো এইবাৰ ডা ডাঙৰীয়াসকলে কিন্তু এই সময়খিনিত, এই পিৰিয়ডখিনিত এজন ৰাজকোঁৱৰৰ সন্ধান বিচাৰি আছিল, বিচাৰি ফুৰিছিল যে ৰাজবংশৰ জন্ম লোৱা বা আহোম ৰাজবংশৰ তেনেকুৱা উপযুক্ত কোনো ৰাজকোঁৱৰ পোৱা যায় নেকি আহোম ৰাজপাটত বহুৱাবৰ কাৰণে। ঠিক সেই মুহূৰ্তত হাবুং নামৰ এখন ঠাইত এজন ৰাজকোঁৱৰৰ সন্ধান পোৱা গ'ল। এই হাবুং নামৰ ৰাজ মানে অঞ্চলত যিজন ৰাজকোঁৱৰৰ সন্ধান পোৱা গ'ল, এই ৰাজকোঁৱৰজনেই আছিল আমাৰ এই ডাঙৰ গৰাকী ৰাণীয়ে যিজনী সৰুগৰাকী ৰাণীক ৰাজ্যৰ পৰা খেদি পঠিয়াইছিলে, সেই ৰাণীৰ গৰ্ভৰ পৰা জন্ম হোৱা এজন পুত্ৰ। আৰু যি পুত্ৰটোৱে হাবুঙৰ এটা ব্ৰাহ্মণ পৰিয়ালত জন্মগ্ৰহণ কৰি ডাঙৰ দীঘল হ'বলৈ আৰম্ভ কৰিছে, আৰু তেখেতৰ নামেই হ'ল চুডাংফা। চুডাংফাক আমি বামুণী কোঁৱৰ বুলিও মানে অসমৰ ইতিহাসত জানো। এই বামুণী কোঁৱৰৰ আচল নামটো কি আছিল, চুডাংফা। চুডাংফা আছিল সেই তেওখামতিৰ সৰুগৰাকী ৰাণী যিজনী আছিল তাৰ গৰ্ভৰ পৰা জন্ম হোৱা ব্ৰাহ্মণ পৰিয়ালত
জন্মগ্রহণ করা এজন রাজকোর। তেখেতক বিচারি আনি রজা পাতি দিলে 1397 খ্রিস্টাব্দত, আর তেখেতর কার্যকাল আছিল 1397 পৰা 1407 চনলৈকে। আর এই চুডাংফাই রজা হওয়ার পিছত সর্বপ্রথমবারের বাবে রাজধানীটো স্থানান্তরিত করলে। চৰাইদেউৰ পৰা ৰাজধানী স্থানান্তৰিত কৰি শিৱসাগৰ জিলাৰ দিহিং নৈৰ পাৰত, শিৱসাগৰৰ দিহিং নৈৰ পাৰত কি কৰিলে, ৰাজধানী স্থানান্তৰিত কৰিলে। আৰু পোন প্ৰথমবাৰৰ বাবে আহোম ৰাজপাটত হিন্দু ব্ৰাহ্মণ্য ধৰ্মৰ প্ৰভাৱ পৰিল। অৰ্থাৎ এই যে চুডাংফা এজন হিন্দু ব্ৰাহ্মণৰ ঘৰত জন্মগ্ৰহণ কৰি ব্ৰাহ্মণৰ পৰিৱেশত তেওঁ ডাঙৰ দীঘল হৈছিলে, আৰু যেতিয়া তেওঁ ৰজা হ'ল তেওঁৰ তলনীয়া পিতৃস্বৰূপ এই ব্ৰাহ্মণ পৰিয়ালটোক ৰাজপ্ৰাসাদতে তেওঁ স্থান দিলে, আৰু যাৰ ফলত আহোম ৰাজপাটত সৰ্বপ্ৰথমবাৰৰ বাবে হিন্দু ধৰ্ম যিটো নীতি নিয়ম এই নীতি নিয়মৰ প্ৰভাৱটো প্ৰচলন হ'ল। তাৰমানে আহোম ৰাজপাটত এই চুডাংফাৰ পিৰিয়ডতে সৰ্বপ্ৰথমবাৰৰ বাবে হিন্দু ব্ৰাহ্মণ্য ধৰ্মৰ নীতি নিয়মৰ প্ৰভাৱ পৰিল। এই চুডাংফাৰ সময়ত এই টিপমীয়া অঞ্চলৰ টিপমীয়াসকল, টিপাম অঞ্চলৰ টিপমীয়াসকলে কি কৰিছিলে, বিৰোধিতা কৰিছিলে কাৰ চুডাংফাৰ। এই টিপমীয়াসকল আকৌ কোন আছিল, টিপমীয়াসকল আছিল টাই জনগোষ্ঠীৰ যি লোকসকল আছিল, মানে আহোমসকল যে আছিল, এই আহোমসকলৰ মাজৰে এটা ফৈদ মানে এটা গ্ৰুপ যিসকলক টিপমীয়া বুলি কোৱা হয় টিপাম অঞ্চলত। আমি নেক্সট ক্লাছত যেতিয়া চুহুংমুঙৰ বিষয়ে আলোচনা কৰিম সেই সময়ত আপোনালোকক লগত এই কথাখিনি স্পষ্টকৈ ক্লিয়াৰ কৰি দিম। টিপমীয়া আৰু তিনিটামান ফৈদ আছিল আহোম ৰাজপাটৰ সময়ত বা আহোমৰ ৰাজত্বকালত, সৰ্বমুঠ 7 প্ৰকাৰৰ ফৈদৰ সৃষ্টি কৰিছিলে। এই এনেকুৱা ফৈদবিলাকৰ মাজত এটা আছিল টিপমীয়া, এটা জনগোষ্ঠী মানে আহোমসকলৰে বংশধৰ এওঁলোক, এটা এওঁলোকৰ নেক্সট এটা গ্ৰুপ হৈ গৈছে, এই গ্ৰুপৰ লোক আছিল, এওঁলোকে বিৰোধিতা কৰিছিলে। কিন্তু চুকাফাৰ পিছৰ যেন শক্তিশালী ৰজা ৰূপে আমি এই চুডাংফাকে ক'ব পাৰি। চুডাংফা চুকাফাৰ পিছৰ যেন শক্তিশালী ৰজা, আৰু তেওঁ বিভিন্ন ধৰণে বিভিন্ন কৌশলেৰে এই টিপমীয়াসকলৰ যিটো ৰাজত্ব মানে বিৰোধিতা এইটো দমন কৰিবলৈ সক্ষম হৈছিলে। অৱশেষত 1407 খ্ৰীষ্টাব্দত কি হয়, এই চুডাংফাৰ মৃত্যু হয়, যিজন বামুনী কোঁৱৰ বুলি কোৱা হয় এই কোঁৱৰজনৰ মৃত্যু হৈ যায়। তো এই কোঁৱৰজনৰ মৃত্যু হোৱাৰ পিছত কিন্তু আহোম ৰাজপাটত তেনেকুৱা শক্তিশালী আৰু ৰজা অহা নাই। তাৰ পিছত আহিলে এটা পেৰিয়ড চলিল, যি পেৰিয়ডত 1407 পৰা 1497 চনলৈকে এটা দীঘলীয়া সময়। এই দীঘলীয়া সময়ত 5 ৰজাই আহোমৰ ৰাজপাটত উঠিছিলে, কিন্তু এওঁলোকৰ সময়খিনি ইমান উল্লেখযোগ্য নহয়। এই ৰজাসকল কোন কোন আছিল, চুজাংফা, চুফাকফা, চুচেনফা, চুহেনফা, চুপিমফা, এই 5 ৰজা আছিল। ইয়াৰে মাজত এই চুহেনফাৰ সময়ত কিন্তু আহোম ৰজাসকলে কছাৰী ৰজাসকলৰ লগত বা কছাৰী ৰাজ্যৰ লগত পৰাজয় বৰণ কৰিব লগা হৈছিলে। কিন্তু ইয়াৰ পিছতে এজন শক্তিশালী ৰজাই ভুমুকি মাৰে আহোম ৰাজপাটত, যিজনৰ নাম হ'ল চুহুংমুং। আমি নেক্সট ক্লাছত চুহুংমুঙৰ বিষয়ে আলোচনা কৰিম। তো বন্ধুসকল, আজিৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোক এই কথাখিনি জনাৰ চেষ্টা কৰা হ'ল। এইটো ভিডিঅ' যদি অলপ হ'লেও আপুনি ভাল পায় তেনেহ'লে নিশ্চয় এটি লাইক কৰিব, যিমান পাৰে বন্ধু বান্ধৱলৈ শ্বেয়াৰ কৰিব আপোনাৰ মতামতটো, আৰু যদি কিবা জানিবলগীয়া আছে তেনেহ'লে নিশ্চয় কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আমি নেক্সট ক্লাছ তাৰ ওপৰত আলোচনা কৰাৰ কাৰণে চেষ্টা কৰিম। তো শেষত সুস্থ থাকক, সবল থাকক, সদায় এডুকেটৰ প্লাছৰ লগত জড়িত হৈ থাকক। ধন্যবাদ, জয় হিন্দ।